সকলকে নমস্কার জানাইছো। তলস্তু শিক্ষা ইউটিউব চ্যানেল সকলকে স্বাগতম জানাইছো। আজি মই আপোনালোকৰ বাবে লৈ আহিছো জীৱনী আৰু আত্মজীৱনীৰ মাজৰ পার্থক্য, উপন্যাস আৰু চুটি গল্পৰ মাজত পার্থক্য, সৰব পঠন আৰু নীৰৱ পঠনৰ মাজত পার্থক্য, ভাষা আৰু সাহিত্যৰ মাজৰ পার্থক্য, গদ্য আৰু পদ্যৰ মাজৰ পার্থক্যসমূহৰ বিষয়ে। তেন্তে আমি পলম নকৰো, আহক ভিডিঅটো আৰম্ভ কৰো। প্রথমে আমি চাওঁ আহক জীৱনী আৰু আত্মজীৱনীৰ মাজৰ পার্থক্যসমূহৰ বিষয়ে। জীৱনী হৈছে অন্য এজন ব্যক্তিৰ জীৱনৰ বিৱৰণ, কিন্তু আত্মজীৱনী হৈছে এজন ব্যক্তিৰ নিজৰ বিষয়ে লিখা বিৱৰণ। অর্থাৎ জীৱনী বেলেগৰ বিষয়ে লিখে, জীৱনী বেলেগে বেলেগৰ বিষয়ে লিখে, কিন্তু আত্মজীৱনী নিজে নিজৰ বিষয়ে লিখে। জীৱনী তৃতীয় পুৰুষত লিখে, অর্থাৎ থাৰ্ড পাৰ্চন, কিন্তু আত্মজীৱনী প্ৰথম পুৰুষত লিখে, অর্থাৎ ফাৰ্ষ্ট পাৰ্চন। জীৱনী উদ্দেশ্য ভিত্তিক, কিন্তু আত্মজীৱনী বিষয় ভিত্তিক। জীৱনী অৱগত প্ৰতিষ্ঠিত আৰু প্ৰসংগৰ বাবে লিখা হয়, অৱগত লাভ কৰিবৰ কাৰণে, নতুবা প্ৰতিষ্ঠিত হ'বৰ বাবে বা প্ৰসংগৰ বাবে জীৱনী লিখা হয়। কিন্তু আত্মজীৱনী কাৰ্য আৰু সিদ্ধান্তৰ আঁৰৰ অনুপ্ৰেৰণা আৰু চিন্তাবোৰ অৱগত আৰু ব্যাখ্যা কৰিবলৈ লিখা হয়। জীৱনীত কল্পনাৰ ৰহণ থাকিব পাৰে, আনহাতে আত্মজীৱনীত কল্পনাৰ ৰহণ নাথাকি একদম বাস্তৱ। এতিয়া আহিছোঁ আমি উপন্যাস আৰু চুটি গল্পৰ মাজৰ পাৰ্থক্যসমূহৰ বিষয়ে। উপন্যাসত বহুতো ঘটনা বা কাহিনী সংযোজন ঘটে, আনহাতে চুটি গল্পত কেৱল এচুৱাহে, জীৱনৰ কেৱল এচুৱাহে উল্লেখ থাকে। উপন্যাস এটি তৃপ্তি, কিন্তু চুটি গল্প এটি প্ৰেৰণা। উপন্যাসৰ পৰিসৰ বিস্তৃত, আনহাতে চুটি গল্পৰ পৰিসৰ ঠেক। উপন্যাসত বহুতো চৰিত্ৰৰ সমাৱেশ ঘটে, আনহাতে চুটি গল্পত চৰিত্ৰৰ সংখ্যা কম। উপন্যাস এক গতিশীল ৰূপত আগবাঢ়ে, ইয়াৰ গতি লাহে। চুটি গল্প আকস্মিকভাৱে আৰম্ভ হয় আৰু নাটকীয়ভাৱে শেষ হয়। এতিয়া আহিছোঁ আমি সৰব পঠন আৰু নীৰৱ পঠনৰ মাজৰ পাৰ্থক্যসমূহৰ বিষয়ে। সৰব পঠন মানে হৈছে ডাঙৰকৈ পঢ়া, আৰু নীৰৱ পঠন মানে হৈছে লাহে লাহে, মনে মনে, মুখৰ ভিতৰতে পঢ়া। সৰব পঠনত উচ্চাৰণৰ গুৰুত্ব থাকে, আনহাতে নীৰৱ পঠনত উচ্চাৰণৰ গুৰুত্ব নাথাকে। কাৰণ নীৰৱ পঠনত কোনো নুশুনেই, উচ্চাৰণৰ গুৰুত্ব সেইকাৰণে নালাগে তাত। সৰব পঠনত উচ্চাৰণৰ শুদ্ধতা থাকিব লাগিব, নীৰৱ পঠনত উচ্চাৰণৰ শুদ্ধতা নাথাকিলেও হয়। সৰব পঠন য'তে ত'তে কৰিব নোৱাৰি, আনহাতে নীৰৱ পঠন কিন্তু কৰিব পাৰি। সৰব পঠনৰ গতিবেগ কম, ই বেছি পঢ়িব নোৱাৰে, গতিবেগটো ইয়াৰ কম। কিন্তু নীৰৱ পঠনৰ গতিবেগ বেছি, মানে মানে বহুত সংখ্যা পঢ়িব পাৰে বা বহুত আখৰ পঢ়িব পাৰে। সৰব পঠন দীৰ্ঘ সময়ানুক্ৰমী আৰু শক্তিৰ প্ৰয়োজন হয়, নীৰৱ পঠনৰ বাবে শক্তিৰ প্ৰয়োজন নহয় আৰু ই দীৰ্ঘ সময়ানুক্ৰমী নহয়। নেক্সট আহিছোঁ আমি ভাষা আৰু সাহিত্যৰ মাজৰ পাৰ্থক্যসমূহৰ বিষয়ে। ভাষা হৈছে ভাৱৰ দাপোন, আনহাতে সাহিত্য হৈছে সমাজৰ দাপোন। মানুহৰ মনৰ ভাৱ ব্যক্ত হ'লেই ভাষাৰ সৃষ্টি হয়, কিন্তু ভাষা লিপিবদ্ধ হ'লে সাহিত্য গঢ়িত হয়। ভাষাত সৃজনী শক্তি উমান পোৱা নাযায়, সাহিত্যত লেখকৰ সৃজনী শক্তিৰ পৰিচয় জলজল পটপটকৈ পোৱা যায়। ভাষাৰ সম্পৰ্ক ভাৱৰ লগত, কিন্তু সাহিত্যৰ সম্পৰ্ক সমাজৰ লগত। নেক্সট আহিছোঁ আমি গদ্য আৰু পদ্যৰ মাজৰ পাৰ্থক্যসমূহৰ বিষয়ে। গদ্যৰ ভাৱ স্পষ্ট আৰু পোন, কিন্তু পদ্যৰ ভাৱ অস্পষ্ট আৰু বেঁকা। গদ্যৰ তুলনাত পদ্যৰ কল্পনা আৰু ব্যঞ্জনা বেছি, গদ্যৰ তুলনাত পদ্যত এটা সুকীয়া লয় আৰু সুৰ আছে। গতিকে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, আকৌ পুনৰ এটা নতুন ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিম।